নমস্কাৰ সকলোকে অন্য এটা ক্লাছলৈ স্বাগতম জনাইছোঁ। অনুশীলনি এইটোৰ দ্বিতীয় পাৰ্ট আৰু এই পাৰ্টত আমি 8, 9, 10ৰ পৰা আৰম্ভ কৰি একেবাৰে শেষৰ কুৱেশ্যনলৈকে আমি আলোচনা কৰিম। প্ৰথম 8 নম্বৰ কুৱেশ্যনলৈ আহোঁ, কিতাপখন চোৱা তোমালোকে। 8 নম্বৰ কুৱেশ্যনত আছে যে তলৰ দশমিক সংখ্যাবোৰৰ মাজত থকা খালী বাকচবোৰত গ্ৰেটাৰ দেন লেছ দেন চিহ্নৰ উপযুক্ত চিনটো বহুৱা। ইয়াৰ লগতে এটা কথা কওঁ যে ইয়াৰ আগৰখিনি কুৱেশ্যন আনচাৰ 7লৈকে আমি কৰিছিলোঁ আৰু সেই আনচাৰখিনি তোমালোকে ইয়াৰ আগৰ ভিডিঅ'টো চাই ল'বা ভালকৈ। আৰু তোমালোকে যদি হোৱাটছএপ গ্ৰুপত জইন হ'ব বিচাৰা তেন্তে তলত লিংক দিয়া থাকিব, ডেছক্ৰিপশ্যনত লিংকটো চেক কৰিবা, তাতে তোমালোকে ৰিকুৱেষ্ট পঠিয়াব পাৰিবা, ঠিক আছে। আৰু এতিয়া প্ৰথমটোত আছে 0.678 আৰু এইফালে আছে 0.599। আমি গম পালোঁৱেই কোনটো ডাঙৰ হ'ব, 6টো ডাঙৰ হ'ব প্ৰথম, হয়নে? গতিকে চিনটো এনেকৈ হ'ব আৰু ইয়াত 0.783 আছে আৰু 0.791, গতিকে এইটো 791টো ডাঙৰ হ'ব। 3.163 আৰু 3.169 আৰু 169টো ডাঙৰ হ'ব। তেনেকৈ 23.4 আৰু 24টো ডাঙৰ হ'ব, গতিকে এইটো চিনটো এনেকৈ হ'ব। নেক্সট কুৱেশ্যনলৈ আহিছোঁ। একেধৰণে 5 নম্বৰটোতো 14.4 আৰু 0.9874 আছে, ইয়াত ডাঙৰ হ'ব 14টো। তেনেকৈ 34 আৰু 24 আছে, 34 ডাঙৰ হ'ব। এইখিনি জানাই আৰু কোনখিনি ডাঙৰ কোনখিনি সৰু, হয়নে? আৰু 0.9টো ডাঙৰ হ'ব 0.8794তকৈ, হয়নে? ঠিক আছে, এতিয়া আমি এইকেইটা কুৱেশ্যন আনচাৰ এইভাগে কৰোঁ, ঠিক আছে। ইয়াত আছে 4.369, 43 পইণ্ট, মানে ঊৰ্ধ্বকমত, মানে সৰুৰ পৰা ডাঙৰলৈ আমি সজাম। প্ৰথম এইটো আহিব, ঠিক আছে, ছেকেণ্ড আহিব 4.8। আমি এতিয়া চাওঁ বহীখনত, প্ৰথমটো আনচাৰ হ'ব 0.4369, এইটো আটাইতকৈ সৰু। তাৰপিছত এইটো, তাৰপিছত 43, তাৰপিছত 436, তাৰপিছত 4369, অৰ্থাৎ 4369টো আটাইতকৈ ডাঙৰ হ'ব। তেনেকুৱা 9.7 সৰু, তাৰপিছত 9.722 তাৰপিছত আহিব, 9.729টো ইয়াৰ পিছত আহিব, 9.729, 9.72913, 0.3649 3 নম্বৰটো চোৱা, তেনেকৈ 0.46963, ঠিক আছে। এইখিনিখিনি এনেকৈ বঢ়াইছোঁ আৰু 1.2976, মানে 1, 12, 12, খালি পইণ্টৰ সংখ্যা চাবা, পইণ্টৰ পিছত কি আছে, 798, 976, 978, মানে বাঢ়ি বাঢ়ি যিটো গৈ থাকিব সেইটো ডাঙৰ হৈ গৈ থাকিব, সেইটো বুজিছাই, পাতি ল'বা। তেনেকৈ এইবাৰ অৰ্ধকমত, অৰ্থাৎ ডাঙৰ পৰা সৰুলৈ, 52টো ডাঙৰ, 45টো সৰু, 35 সৰু, 35.24 সৰু হ'ব, 30.24তকৈ 25.34টো সৰু হ'ব, ডাঙৰ পৰা সৰুলৈ যোৱা আছে। বাকী এইখিনি পাতি ল'বা ভালকৈ, ঠিক আছে। একেধৰণে আমি 11টোলৈ আহিছোঁ। পইচাবোৰ দশমিকৰ সহায়ত টকাত প্ৰকাশ কৰা, 35 পইচা। আমি সকলোৱে জানো যে 100 পইচাত 100 পইচা সমান 1 টকা। তোমালোকে পইচা ইউজ কৰি পোৱা নাই হয়তো, 25 পইচা 50 পইচা, 100 পইচা সমান 1 টকা। এতিয়া আমাক কৈছে 35 পইচা, এই পইচাটো টকাত প্ৰকাশ কৰিবলৈ কৈছে। যেতিয়া আমি টকাত প্ৰকাশ কৰিম তেতিয়া আমি 100ই এই 35 পইচাটোক হৰণ কৰিব লাগিব। হৰণ কৰিলে মই আগত দেখাইছিলোঁৱেই দশমিক সংখ্যাবোৰ 100, 1000, 10 হৰণ কৰিলে কি হ'ব। ইয়াত কেইটা আছে, 0, 2টা আছে, গতিকে 2টা আগত দশমিক বহিব, 0.35, ঠিক আছে। তেনেকৈ 100 ভাগৰ 8, 8 পইচাটো 100ই হৰণ কৰিব লাগিব, 8ক 0.08 টকা হ'ব, কাৰণ 0, 2টা আছে, গতিকে 0 এটা দি ল'ব লাগিব আগত, তাৰ আগত দশমিক। তাৰপিছত আছে 3.45 পইচা, অৰ্থাৎ 345 পইচা, 345 পইচাক 100ই হৰণ কৰিলে হ'ব 3.45 টকাত, ইয়াক পঢ়া হয় 3.45 টকা। বাকী 5.45 টকাক চোৱা, 5 টকাটো টকা ভাগে আছে, হয়নে? আমি টকাত প্ৰকাশ কৰিবলৈ গৈছিলে, গতিকে 5 টকাটো টকাতে আছে। 45 পইচাটোক আমি টকালৈ কনভাৰ্ট কৰিলে হ'ব, 100ই হৰণ কৰিব লাগিব, বাকী এইটো যোগ হৈ আছে 5 টকাৰ লগত 45 পইচাটো, আৰু ইয়াক কনভাৰ্ট কৰিলে 100ই হৰণ কৰিলে হ'ব 0.45, আৰু এই দুটা যোগ কৰিলে হ'ব 5.45 টকা, 5.45 টকা, বাকী 17.10 টকা একেধৰণে 100ই হৰণ কৰা হৈছে, 0.10 আহিব, 0.10 আহিব, আৰু এইটো যোগ কৰিলে 17.5
10 টকা 17 টকা 10 পয়সা বাকি এটু একে ধরনে ঠিক আছে 340 টকা 85 পয়সা নেক্সট কোয়েশন লিখিছো দশমিকৰ সহায়ত সেন্টিমিটাৰত প্ৰকাশ কৰা সেন্টিমিটাৰত প্ৰকাশ কৰিবলৈ হলে আমি জানিব লাগিব যে মিলিমিটাৰৰ পৰা সেন্টিমিটাৰলৈ নিবলৈ হলে কি কৰিব লাগিব অৰ্থাৎ 10 মিলিমিটাৰে হয় 1 সেন্টিমিটাৰ 10 মিলিমিটাৰ সমান 1 সেন্টিমিটাৰ এমএম দি দিছো আৰু 1 সেন্টিমিটাৰ দিছো ঠিক আছে এতিয়া 10 হে যদি হৰণ কৰো 4ক তেতিয়া 0.4 সেন্টিমিটাৰ হ'ব বাকি দহ গম পাইছা এটা শূন্য আছে গতিকে এটা আগত দশমিক 0.4 হ'ব আনসাৰ 7 মিলিমিটাৰ সমান 10 ভাগৰ হাত 0.7 সেন্টিমিটাৰ 26 মিলিমিটাৰ সমান 10 ভাগৰ 26 কেনেকৈ এইটো হৰণ কৰে তোমালোকে আগৰ ভিডিঅ'টোত চাবা ভালকৈ বুজি পাবা যদি যিসকলে চোৱা নাই 4 নম্বৰত আছে 2 সেন্টিমিটাৰ 7 মিলিমিটাৰ 2 সেন্টিমিটাৰটো হৈ আছে সেন্টিমিটাৰত প্ৰকাশ আমি 7 মিলিমিটাৰটো কৰিব লাগে 7 মিলিমিটাৰক কৰিলে হ'ব 10 ভাগৰ 7 যেনেকৈ টকাটো কৰিছিলো অথনি যোগ কৰি প্লাছ 0.7 হ'ব 2.7 সেন্টিমিটাৰ 17 সেন্টিমিটাৰ আৰু 6 মিলিমিটাৰ একেধৰণে 17.6 সেন্টিমিটাৰ 250 সেন্টিমিটাৰ 9 মিলিমিটাৰ সমান 250.9 সেন্টিমিটাৰ দশমিকৰ সহায়ত মিটাৰত প্ৰকাশ কৰা ঠিক আছে এবাৰ মিটাৰ আহি গ'ল চেণ্টিমিটাৰৰ পৰা মিটাৰ আমি সকলোৱে জানো যে 100 সেন্টিমিটাৰ সমান 1 মিটাৰ ঠিক আছে 100 সেন্টিমিটাৰ সমান 1 মিটাৰ আৰু 100 যদি হৰণ কৰা হয় 6 তেতিয়া আমি পাম 0.06 মিটাৰ এইটো মিটাৰত প্ৰকাশ কৰিবলৈ দিছে সেইকাৰণে এককটো তোমালোকে লিখি দিব লাগিব 100 ভাগৰ 18 মিটাৰ হ'ব 0.18 মিটাৰ বাকী একেডোখৰ আৰু হৰণ কৰিছোঁ ঠিক আছে এইটো আগৰটো নিচিনাই একেই 100 হৰণ কৰিব লাগিব কাৰণ চেণ্টিমিটাৰটো মিটাৰ নিবলৈ ক'লে 100 যিকোনো সংখ্যাক হৰণ কৰিব লাগিব 100 ভাগৰ 17 আৰু এইটোক হৰণ কৰিলে হ'ব 0.17 আৰু এই দুটা যোগ কৰিলে হ'ব 7.17 মিটাৰ বাকী এইটো একেধৰণে 20.40 মিটাৰ 375.75 মিটাৰ ঠিক আছে পাতি ল'বা ভালকৈ এইটো মিটাৰত আছে একেই থাকিব ঠিক আছে এইটো একেই থাকিব বাকী এইটো আছে চেণ্টিমিটাৰটো আমি মিটাৰলৈ নিবলৈ 100 হৰণ কৰিব লাগিব নেক্সট কুৱেশ্যন লৈছোঁ পাতি লোৱা ভালকৈ দশমিকৰ সহায়ত কিলোমিটাৰলৈ নিয়া এবাৰ মিটাৰ দিছে আমি নিব লাগে কিলোমিটাৰ সকলোৱে জানা 1000 মিটাৰ সমান 1 কিলোমিটাৰ মানে 1 কিলোমিটাৰত 1000 মিটাৰ থাকে গতিকে 1000 হৰণ কৰিব লাগিব 8 মিটাৰক আৰু তেতিয়া আমি পাম 0.008 কিলোমিটাৰ 3টা শূন্য আছে গতিকে 3টা আগত বহিব দশমিক আৰু শূন্য দুটা দিব লাগিব কাৰণ 8 আছে অকলশৰীয়াকৈ আৰু শূন্য দুটা দি দশমিক বহাব লাগিব 39 মিটাৰ 0.039 মিটাৰ হ'ব ইয়াত 39 থকাৰ কাৰণে এটা শূন্য দিলোঁ আৰু 3টা আগত দশমিক বহিছে কাৰণ ইয়াত শূন্য 3টা আছে বাকী 613 মিটাৰ এইটো বুজিছাই 2 কিলোমিটাৰ 800 মিটাৰ একেধৰণে কিলোমিটাৰটো দৰকাৰ নাই কৰিবলৈ কিলোমিটাৰ আছেই 2য়ে থাকিব বাকী 800 মিটাৰক মিটাৰ কিলোমিটাৰলৈ নিলে 0.8 আৰু 2.8 কিলোমিটাৰ টোটেল বাকী দহ একেই ঠিক আছে 6 নম্বৰটো একেধৰণে 347 কিলোমিটাৰ 0.87 মিটাৰ 1000 হৰণ কৰিব লাগিব মিটাৰটোক আৰু 0.087 আৰু এইটোৰ লগত যোগ কৰিলে হ'ব 347.08 কিলোমিটাৰ এইটো একেধৰণে ভিডিঅ'টো ৰখাই পাতি ল'বা ঠিক আছে 15 কুৱেশ্যনলৈ আহিছোঁ দশমিকৰ সহায়ত কিলোগ্ৰামত প্ৰকাশ কৰা 7 গ্ৰাম সমান কিমান কিলোগ্ৰাম 1000 গ্ৰামে 1 কিলোগ্ৰাম ঠিক আছে গতিকে 1000 হৰণ কৰিব লাগিব 7 গ্ৰামক 0.007 কিলোগ্ৰাম তেনেকৈ 80 1000 কৰিলে হ'ব 0.08 কিলোগ্ৰাম বাকীখিনি একেই একো নাই মাত্ৰ তোমালোকে এককটো কেনেকৈ পৰিৱৰ্তন কৰে সেইটো জানিব লাগিব খালি ঠিক আছে 1000 গ্ৰামে 1 কিলোগ্ৰাম 1000 মিটাৰে 1 কিলোমিটাৰ সেনেকৈ এইবোৰ জানিব লাগিব 4 নম্বৰটো একেধৰণে 4, 5, 6 সকলো একেধৰণে মাত্ৰ তোমালোকে যিটো গ্ৰাম থাকে সেইটো কিলোগ্ৰামলৈ নিবলৈ 1000 হৰণ কৰিব লাগিব
ঠিক আছে, 570 কিলোগ্রাম যেনেকৈ 60 গ্রাম, 60 গ্রামক আমি কিলোগ্রামলৈ নিবলৈ হ'লে 1000 হন কৰিব লাগিব আৰু 0.060 বাকী দুটা যোগ কৰিলে পাব 570.060 কিলোগ্রাম। ঠিক আছে, বুজি পাইছা? একেধৰণে এতিয়া আমি একেবাৰে শেষৰ কুৱেশ্যনলৈ যাওঁ। দশমিকৰ সহায়ত লিটাৰত প্ৰকাশ কৰা, এবাৰ লিটাৰ আহিলে আমি জানিব লাগিব যে 1000 মিলি লিটাৰ সমান 1 লিটাৰ, মই LTR বুলি দিছোঁ। ঠিক আছে, 1000 মিলি লিটাৰ সমান 1 লিটাৰ, এইটো আমি জানিব লাগিব। তেতিয়া 8 মিলি লিটাৰক আমি 1000 হৰণ কৰিলে হ'ব 0.008 লিটাৰ, 1026 মিলি লিটাৰক হৰণ কৰিলে হ'ব 0.026 লিটাৰ, তেনেকৈ এইটো 1000 হ'ব লাগিছিলে। ঠিক আছে, এইটো 100 হৈ আছে, 1000 কৰি ল'বা, 1000 আৰু ওপৰত থাকিব 392.392 লিটাৰ, 2 লিটাৰ 790 মিলি লিটাৰ, 2 লিটাৰটো 2 লিটাৰ ভাগে থাকিব, যোগ 790 মিলি লিটাৰক 1000 হৰণ কৰিব লাগিব আৰু 0.790 হ'ব, 2ৰ লগত এইটো যোগ কৰিলে হ'ব 2.790 লিটাৰ, 25 লিটাৰটো একে থাকিব, 3 মিলি লিটাৰটো 1000 হৰণ কৰিলে 0.003 লিটাৰ, 25.003 লিটাৰ যোগ কৰিলে। ঠিক আছে, 6 নম্বৰটো একেবাৰে শেষৰ কুৱেশ্যন, এই অনুশীলনীৰ একেবাৰে শেষৰ কুৱেশ্যন, 940 লিটাৰ 0.55 মিলি লিটাৰ, 940 লিটাৰ আৰু 55 মিলি লিটাৰ, 940 একে থাকিব, যোগ আৰু মিলি লিটাৰটো লিটাৰত নিলে 0.055 আৰু যোগ কৰিলে হ'ব 940.055 লিটাৰ। এইখিনি আছিলে এক্সাৰচাইজ 8ৰ কমপ্লিট আনচাৰ। আৰু ভিডিঅ'টো শেষৰলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। নতুন যিসকল আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবা। 8Bখিনি কৰিম আমি ইয়াৰ নেক্সট পাৰ্টত, আৰু আমি নেক্সট পেপাৰ এখনো বনাম, গতিকে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'বা। ঠিক আছে, হোৱাটছআপ গ্ৰুপত জইন হ'লে তোমালোকে সেই পেপাৰখন পাবা, সেই পেপাৰখন খালি এনুৱেল পৰীক্ষাৰ আগত দিয়া হ'ব, গতিকে কানেক্টেড হৈ থাকিবা আমাৰ লগত। ঠিক আছে, থেংক ইউ।